এটা বিশেষ ভিডিও ভিডিওটোৰ সকলোফালে চিঞৰ বাখৰ যানজট তথা গাড়ীৰ ইঞ্জিনৰ শব্দ গাড়ীৰ হৰ্ণৰ শব্দ কিন্তু ইমানবোৰ কোলাহলৰ মাজতো ভিডিঅটোত দেখা পোৱা গৈছে এটি কণমানি কিশোৰ যেতিয়া কিশোৰে একান্ত মনেৰে মাছ ৰাস্তাত বিলীন হৈছে আল্লাহৰ নাম জপ কৰা কিন্তু তাৰ মাজতে এগৰাকী আৰক্ষী জোৱান কিশোৰগৰাকীৰ কাষলৈ কাষ চাপি আহিছে মাজতে এবাৰ কৈছে যে মাছ ৰাস্তাটো এৰি দি ৰাস্তাৰ কাষত নামাজ পঢ়িবৰ বাবে কিন্তু নাই কিশোৰটি আল্লাহৰ ভক্তিত ইমানেই বিলীন যে আৰক্ষী জোৱানজনে কি কৈ গ'ল সেয়াও কিশোৰটিয়ে নুশুনিলে আৰু শেষত উপায়হীন আৰক্ষী জোৱানজনে শিশুটিক নামাজ এটা সম্পূৰ্ণ কৰিবলৈ ৰাজপথত ৰাখি দিছে ইখনৰ পিছত সিখন বাহন এই ঘটনা পাকিস্তানৰ পাকিস্তানৰ ৰাজপথত নামাজ পঢ়া এই কিশোৰটিৰ ভিডিঅ' এতিয়া পাকিস্তানৰ লগতে সমগ্ৰ ভাৰতত ব্যাপকভাৱে ভাইৰেল হৈ পৰিছে News Desk Report, Ahom Live 24.